আৰম্ভ হল ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বৈদিক ৰীতি নীতি। প্ৰায়চিত্ত আৰু কৰ্মমুক্তি পূজনেৰে মঙলবাৰে আৰম্ভ বৈদিক ৰীতি নীতি। বুধবাৰে 17 জানুৱাৰীত মূৰ্তিৰ পৰিসৰ প্ৰৱেশ অনুষ্ঠান। বৃহস্পতিবাৰ 18 জানুৱাৰীৰ বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি। তীৰ্থপূজন, জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব। শুকুৰবাৰ 19 জানুৱাৰীত পুৱা অনুসন্ধ্যাধিবাস, কেশৰ অধিবাস, ঘৃতা অধিবাস। 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস, ফলাধিবাস আৰু সেইদিনাই বিয়লি পুষ্পাধিবাস। 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হ'ব। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয়। 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব। শ্ৰী গণেশৰ শাস্ত্ৰী দ্ৰাবিড়জীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিছে। আনহাতে 121 গৰাকী আচাৰ্যক পৰিচালনাৰ দায়িত্বত আছে কাশীৰ লক্ষ্মীকান্ত দীক্ষিত। 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাদ 2080 অনুসৰি পুৰহ শুক্লা কুৰ্ম দ্বাদশী। সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা। বৈদিক নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে চলিছে বিভিন্ন ৰীতি নীতি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাত প্ৰয়োজনীয় সামগ্ৰীসমূহ নিৰ্মাণ কৰা হৈছে চেন্নাইৰ অলংকাৰৰ নিৰ্মাণ প্ৰতিষ্ঠানত। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে দেশজুৰি দেখিবলৈ পোৱা হৈছে ব্যাপক উৎসাহ। বিহাৰৰ বলুকা শিল্পীয়ে অযোধ্যাত নিৰ্মাণ কৰিছে শ্ৰীৰামৰ বলুকা ভাস্কৰ্য। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে শ্ৰীৰামৰ বলুকা ভাস্কৰ্য হৈ পৰিছে বহুতৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। একে সময়তে অযোধ্যাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। আকাশমাৰ্গৰ পৰাও ড্ৰোনেৰে চলিছে নিৰীক্ষণ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰম্ভ হল ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বৈদিক ৰীতি নীতি। প্ৰায়চিত্ত আৰু কৰ্মমুক্তি পূজনেৰে মঙলবাৰে আৰম্ভ বৈদিক ৰীতি নীতি। বুধবাৰে 17 জানুৱাৰীত মূৰ্তিৰ পৰিসৰ প্ৰৱেশ অনুষ্ঠান। বৃহস্পতিবাৰ 18 জানুৱাৰীৰ বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি। তীৰ্থপূজন, জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব। শুকুৰবাৰ 19 জানুৱাৰীত পুৱা অনুসন্ধ্যাধিবাস, কেশৰ অধিবাস, ঘৃতা অধিবাস। 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস, ফলাধিবাস আৰু সেইদিনাই বিয়লি পুষ্পাধিবাস। 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হ'ব। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয়। 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব। শ্ৰী গণেশৰ শাস্ত্ৰী দ্ৰাবিড়জীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিছে। আনহাতে 121 গৰাকী আচাৰ্যক পৰিচালনাৰ দায়িত্বত আছে কাশীৰ লক্ষ্মীকান্ত দীক্ষিত। 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাদ 2080 অনুসৰি পুৰহ শুক্লা কুৰ্ম দ্বাদশী। সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা। বৈদিক নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে চলিছে বিভিন্ন ৰীতি নীতি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাত প্ৰয়োজনীয় সামগ্ৰীসমূহ নিৰ্মাণ কৰা হৈছে চেন্নাইৰ অলংকাৰৰ নিৰ্মাণ প্ৰতিষ্ঠানত। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে দেশজুৰি দেখিবলৈ পোৱা হৈছে ব্যাপক উৎসাহ। বিহাৰৰ বলুকা শিল্পীয়ে অযোধ্যাত নিৰ্মাণ কৰিছে শ্ৰীৰামৰ বলুকা ভাস্কৰ্য। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে শ্ৰীৰামৰ বলুকা ভাস্কৰ্য হৈ পৰিছে বহুতৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। একে সময়তে অযোধ্যাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। আকাশমাৰ্গৰ পৰাও ড্ৰোনেৰে চলিছে নিৰীক্ষণ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।